নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুন এটা ভিডিঅ'ৰ সৈতে মই প্ৰণৱ আৰু আপোনালোকে চাই আছে প্ৰণৱ বৈশ্য ইউটিউব চেনেল। তেনেহ'লে বলক বন্ধুসকল, বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই যিখিনি ঠাইত আছোঁ, আচলতে এইখিনি ঠাই দিছপুৰৰ ছুপাৰ মাৰ্কেট আৰু ইয়াতে ব্ৰিজৰ যি কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে। ভাবিলোঁ ৰাতিপুৱা মৰ্ণিং ৱাক কৰিব অহা সময়ত আপোনালোকক দেখুৱাওঁ যে কামখিনি কিমান আগবাঢ়িছে। যিহেতু কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে আৰু ছাইডেৰে এটা ৰাস্তা উলিয়াই দিছে যাতে গাড়ীসমূহ অহা যোৱা কৰাত অসুবিধা নহয়। আমিও এইফালেৰে খোজকাঢ়ি আছোঁ, মৰ্ণিং ৱাক কৰি আছোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই আছে, গতিকে আপোনালোকেও আমাৰ লগত খোজকঢ়া যেন চাগে অনুভৱ কৰিব পাৰিছে। চ' এইটো নতুন ৰাস্তাটো ছাইডেৰে ওলাই দিছে আৰু সেইফালে কনষ্ট্ৰাকশ্যনৰ কামবোৰ চলি আছে। তো এতিয়াও খোজকাঢ়ি গৈ আছোঁ। তো আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ। যদি ভাল পালে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক। যদি কোনোবা নতুনকৈ আহিছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। জয় আই অসম।